হে গাইছ কি খবৰ আপোনালোকৰ আশা কৰি সকলোৱে ভালে আছে আৰু মই এতিয়া গৈ আছোঁ নক্সা পাহাৰ বা দেও পৰ্বত নামেৰে এখন জনাজাত ঠাইত য'ত আছে এটা ভঙা মন্দিৰ য'ত জৰাজীৰ্ণ হৈ পৰি আছে টুকুৰা টুকুৰ হৈ পৰি আছে এটা মন্দিৰ আৰু সেই মন্দিৰটোত আচলতে মানুহবোৰে কি চাবলৈ যায় আৰু বিশেষত্ব কি আছে যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো সকলোকে চাই থাকক যোৰহাট শিৱসাগৰ ডিব্ৰুগড়লৈকে আপুনি গৈ থাকে তেতিয়াহ'লে দেখিব আচলতে কিমানখন বাগান আছে আপুনি হিচাপ কৰিব নোৱাৰে চ' ফাইনেলি গাইছ মই বাৰু নক্সা পাহাৰ ত' আহি পাইছোঁ আৰু মই ফটোখন ইয়াতে ষ্টেণ্ড কৰি দিছোঁ আৰু আপোনালোকে চাই থাকিব কিন্তু আপোনালোক মই লৈছোঁ ওপৰত বলো ডন থ্ৰ' প্লাষ্টিক ঠিক আছে বাকী বেনাৰ চেনাৰ তেনেকৈ দেখা নাই বাৰু এইখন কিবা লগোৱা আছে ত' এইখিনি বলকচোন চাওঁ কি আছে আৰু আপোনালোকক দেখুৱাম নক্সা পাহাৰত কি আছে নক্সা কেৱল চাই থাকিব ভিডিঅ'টি সেইখনলৈকে চিৰি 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 গৈ আছোঁ ভাগৰ হে চাইকেল চলাই চলাই দিনটো চাইকেলেই মাৰি আছোঁ মিটিৰ পৰা ত' আপোনালোকে দেখি আছে এতিয়া পেডেল মাৰি মাৰি মই টাউনৰ পৰা আহি পালোঁ ইফালে চাওক ন পিছফালে অ'ফালে পিছফালে চাওক পানী বটল নাই পিছফালে চাওক ন কিমান ত' গাইজ এই পাহাৰখন আছে গোলাঘাট জিলাৰ নুমলীগড়ত আৰু যদি আমি কাজিৰঙা নেশ্যনেল পাৰ্কৰ পৰা চাব যাওঁ তেতিয়াহ'লে দূৰত্ব হ'ব 61 কিলোমিটাৰ ত' চাওকচোন ভিডিঅ'টি শেষলৈকে আৰু পিছফালে চাওক না এইটো কি মজা ভিউ দিয়ে চাওকচোন পাহাৰ এইবিলাক আচলতে এইখন নক্সা পাহাৰে হয় ইফালে পিছফালে চাইডটো চাওক অ' আৰু মই আছোঁ ইয়াতে চাওক না এইফালে ৰাস্তাটো মেইন ৰোডটো আছে ইফালে এইফালে এইটো চাওক মেইন ৰোডটো ইফালে ত' আপোনালৈ গৈ আছোঁ মই এতিয়া নক্সা পাহাৰৰ ওপৰলৈ বলক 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 নক্সা পাহাৰত কি কি আছে মই দেখি থাকিব বলক কিন্তু মই চিৰি দেখি আছোঁ চিৰি বাহিৰে একো বৰ্তমানলৈকে দেখা নাই গছ গছনি জংঘল হেভি আছে আৰু এতিয়া ইয়াতে আছে এটা বস্তু আপোনাক মই দেখাইছোঁ জতাধাৰী মহাদেৱ জয় শংকৰ মহাৰাজ ইয়াতে হাত কৰি হৈছে জিজ্ঞাসা ফাউণ্ডেশ্যন গ' গ্ৰীণ গ' ক্লিন মেক ইট প্লাষ্টিক ফ্ৰী জন জয় শংকৰ ত' গাইছ আহি আহি মই পালোঁ খটখটি শেষ কৰি মানে এইখিনি অলপমান প্লেন ৰাস্তা পায় ত' ইয়াতে বহাৰ কাৰণে অলপমান জাগা কৰি থৈ দিছে চাওকচোন কি ধুনীয়া জাগা মানে বহি ল'ব পাৰোঁ ভাগৰ চাগৰ যদি লাগে তেতিয়াহ'লে ইয়াত অলপ ৰেষ্ট কৰি পেলাই ওপৰত যাব পাৰে মই থাকিব মোৰ লগত আৰু আচলতে নক্সা পাহাৰত কি আছে আপোনালোকক মই দেখুৱাই থাকিম ত' গাইছ এইটো এটা ৰথ হয় ইফালে য'ত মেইন মানে নক্সাবিলাক আছে ত' তাত যোৱা ৰাস্তা মানে খুব কম আহে নিচিনা লাগি আছে হয় মানুহ কম আহে নেকি ইয়াতে আজি কম আছে নে সোমবাৰে বেছি হয় ইয়াতে কিবা মন্দিৰ আছে নেকি ইয়াতে ওপৰত আছে আচ্ছা ঠিক আছে থেংক ইউ হা ত' বহুত ভাগৰ লাগিছে ভাই ক'ৰ পৰা ক'ত আহিলোঁ চাওক না পিছফালে এইটো এটা চিৰি পালোঁ নহয় ত' মই আছিলোঁ প্ৰথম ইফালে উঠি ত' নেক্সট ইফালে আহিলোঁ ঘূৰি ত' ইফালে গৈছোঁ মেইন মন্দিৰ ইফালে আছে বোলে ত' কি মন্দিৰ আছে আপোনালোকক মই দেখুৱাম কেৱল শেষলৈকে যদি আপোনালোকে চাই থাকে তেতিয়াহ'লে গম পাব আচলতে কি আছে বস্তুবিলাক মই আপোনালোক দেখুৱাব চেষ্টা কৰিম ত' গাই ষ্টাৰ্ট হৈছে ইয়াৰ পৰা চাওকচোন সেইবিলাক কিবা শিলৰ না লোহাৰ কাটি কাটি বনাই এইবিলাক হয় মে বি পাথৰে হ'ব এইবিলাক কিবা বনাই থৈছে তাৰ কাৰণে নক্সা পাহাৰ চাগে চাওক না দুই চাইডৰ পৰা এইবিলাক পাথৰ পৰি পৰি আছে কিন্তু মই কোনো ভগৱানৰ মূৰ্তি এতিয়ালৈকে দেখা নাই মোৰ চকুত পৰা নাই মানে তাৰপৰা মই দেখুৱাই আছোঁ তাৰ ভিতৰত কি আছে কি নাই চেষ্টা কৰিম দেখুৱাবৰ কাৰণে ত' গৈছে এনেকুৱা এটা পৰিৱেশ সেইফালে ধেৰ পাথৰ পৰি আছে কিন্তু কি আছে বস্তুবিলাক ত' গৈছে ইয়াতে কিবা এটা আছিলে চাওক এইটো ত' দুই চাইড ইফালে ধেৰ পাথৰে পৰি আছে পাথৰ মানে এইবিলাক হয়তো মন্দিৰটো বনোৱাতে ব্যৱহাৰ কৰিছিলে চাগে ইটা নিচিনাকৈ ইটা বেলেগ ইটা আচলতে যেনেকৈ ব্যৱহাৰ কৰে ত' তেনেকৈ ব্যৱহাৰ কৰিছিল চাগে ইমান আইতা মোৰ নাই আপোনালোকক দেখুৱাইছোঁ তথাপিতো চাই থাকিব আচলতে কি আছে ইফালে ঢেৰ পাথৰবিলাক ইফালেও আছে গাইছে ইফালে মেইন মন্দিৰটো চাগে এইটোৱে আছিলে কিন্তু বৰ্তমান পূজা
পাত নকৰে চাগে নিচিনা লাগি আছে মোৰ। তো ওচৰত গৈ দেখুৱাম আপোনালোক। অ ফাইনেলি পাইছোঁ। তো আছে মূৰ্তিবিলাক এইবিলাকৰ কাৰণে হয়তো নক্সা পাহাৰ বুলি কয়, ৰিজনটো এইবিলাকে হ'ব পাৰে। মই হিচাপত ইমান আইডিয়া নাই বাৰু, মই দেখুৱাই আছোঁ তথাপিতো। হয় হয়, এইবিলাক শিল কাটি কাটি আচলতে বনাইছে এইবিলাক মূৰ্তি চাওক। আৰু বেছিভাগ তেনেকুৱা বস্তুৱে আছে ইয়াতে। ইয়াতে এটা মূৰ্তি চাওক, এইটো চাওক না। তো নক্সা পাহাৰৰ কাৰণটো এইটো হ'ব পাৰে, মইতো সেইবাবে আপোনাক দেখুৱাই আছোঁ। আচলতে নক্সা পাহাৰত গোটেইবিলাক তেনেকুৱাই বস্তু, চব ভালে গোটেইটো দেখুওৱা মোৰ সম্ভৱ নহ'ব বাৰু, তথাপিতো আপোনালোকক মই দেখুৱাইছোঁ যিখিনি পাৰোঁ। তো চাওক না এইবিলাক মূৰ্তি, এইবিলাক একো একোটা শিল হয় আচলতে। পাথৰবিলাক হয়তো ইটা নিচিনাকৈ খাপ খাপ খুৱাই এনেকৈ ব্যৱহাৰ কৰিছিলে বা মূৰ্তিটো বনাইছিলে, সাজি ওলাইছিলে। চাওক না ইমান আছে গোটেইবিলাক, চবতে মানে মূৰ্তি সজোৱা আছে। এইটোৱে নক্সা পাহাৰৰ মেইন মন্দিৰ। ইয়াতে মন্দিৰ এটা আছিলে বুলি শুনিছোঁ, কিন্তু কোনো পূজাৰী ইয়াতে নাথাকে। তো চাওক ইয়াতে কোনো পূজাৰী নাথাকে। তো এইবিলাক মূৰ্তি চাওক না, গোটেইফালে মূৰ্তি বনাই থোৱা আছে। মূৰ্তি মানে শিল কাটি কাটি বনোৱা আছিলে আচলতে, কিন্তু বৰ্তমান অৱস্থাটো কিবা জৰা জীৰ্ণ অৱস্থা, ভাল কণ্ডিশ্যনত নাই। তো সেই বস্তুটোৱে মই কৈ আছোঁ, কোনো পদক্ষেপ হয়তো গভৰ্ণমেণ্টে লোৱা নাই, তাৰ কাৰণে এনেকুৱা এটা পৰিস্থিতি হ'ব পাৰে। তো আপোনালোকে চাই থাকিব, মই দেখুৱাম গোটেইখিনি একে পৰিস্থিতিতে আছে, গোটেইখিনি বস্তু চবফালে পৰি আছে বোলে। চব পাথৰবিলাক একে কণ্ডিশ্যন, চব ছেম কণ্ডিশ্যন। কিন্তু নক্সা পাহাৰৰ ৰিজনটো মই কৈ আছোঁ, নক্সা পাহাৰ সেইটো কাৰণে কৈ চাগে, যিমান পাথৰ আছে এইবিলাক গোটেই পাথৰতে মানে চাওক না কিবা নহয় কিবা মানে কাটি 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 বনাই থৈ দিয়া আছে। সেই বস্তুটোৱে মই কৈছোঁ, মানে প্ৰত্যেকটা শিলতে হয়তো শিল কাটি কাটি আগতে হয়তো মন্দিৰটোৰ সৃষ্টি হৈছিল, ইটাৰ নিচিনাকৈ ব্যৱহাৰ কৰিছিলে বস্তুবিলাক। তো প্ৰত্যেকটা পাথৰ য'ত ভাঙি মানে টুকুৰা টুকুৰবিলাক পৰি আছে গোটেইবিলাক, প্ৰত্যেকটা শিলতে মানে এনেকুৱা ভাস্কৰ্য বুলি ক'ব চাগে, তো এনেকুৱা কাটি মানে বনোৱা আছে। চাওক না হয়তো ভগৱানে হয় এইবিলাক পাথৰে হয়। চাওক এই বস্তু আপোনালোকক দেখুৱাম নক্সা পাহাৰ আচলতে কি, মই ভাবি আছিলোঁ শুনি আছিলোঁ আচলতে নক্সা পাহাৰ কি আছে কি নাই। তো কিবা এটা ৰিজন থাকিব নক্সা পাহাৰৰ, তো কাৰণটো হয়তো এইটোৱে, মানে গোটেইখিনি পাথৰ যিমান পাথৰ লগোৱা আছে গোটেই পাথৰতে নক্সা নক্সা। তো গাইছ চাওক ইয়াতে চাকি বন্তি মানে ভক্তসকলে আহি জ্বলায়, কিন্তু বস্তুটো মই বুজি পোৱা নাই, ইয়াতে কোনো পূজাৰী চুজাৰীৰ ব্যৱস্থা নাই আৰু কোনো চিকিউৰিটি আছেনে সেইটো কথাও মই নাজানো। কাৰণ ওচৰতে চাওক আপোনালোকে এইফালে দেখি আছে, এইফালে হেভি মানে জংঘল আছে, এইফালে এইফালে পুৰা জংঘলে আছে গোটেইখিনি। সেইখন পাহাৰ হয় আচলতে, আৰু এইটো পাহাৰ একেবাৰে ওপৰতে নক্সা পাহাৰ, যিটো আমাৰ মন্দিৰটো নক্সা পাহাৰ মন্দিৰ একেবাৰে ওপৰতে আছে। তো চাওক এই বস্তুটোৱে মই কৈছোঁ, তো কোনো কিন্তু মই চিকিউৰিটি তেনেকুৱা মই ব্যৱস্থা দেখা নাই, কাৰণ ওচৰতে একদম বহুত জংঘল, ঘন জংঘল আছে। আৰু পিছফালে এইটো মন্দিৰটো, ইয়াতে ভগৱান মানে মহাদেৱক পূজা কৰে, মহাদেৱৰ ফটো লগোৱা আছে, মহাদেৱ পাৰ্বতীৰ ফটো চটো লগোৱা আছে। তো গাইছ এইখিনিয়ে নক্সা পাহাৰত মই একো আপোনালোকক বিশেষ দেখুৱাব নোৱাৰিলোঁ, কিন্তু মই অদ্ভুত মানে মই অভিভূত হৈ গৈছোঁ মানে বস্তুবিলাক দেখি পেলাই। ইমান পাথৰ বহি আছে সবফালে, পাথৰ পাথৰ চাওক না গোটেইফালে কেৱল পাথৰ পাথৰ ভাঙি পৰি আছে, গোটেইবিলাক কেৱল পাথৰ পাথৰ চাওক এইবিলাক। তো ভিডিঅ'টো সকলোৱে চাই থাকিব, আৰু বিশেষ একো নাই। তো সেইখিনি চাবচোন, আৰু পাৰিলে যদি নুমলীগড় কেতিয়াবা আহে তেতিয়াহ'লে বাবা থান লগতে নক্সা পাহাৰ একবাৰ দৰ্শন কৰি যাব, চাই যাব আচলতে কি আছে নক্সা পাহাৰত বাবা থান সেইখিনি বস্তু। তো গাইজ এতিয়া মই কৈ আছোঁ এই মন্দিৰটোৰ আঁৰৰ কাহিনীখিনি। তো নক্সা পাহাৰক দেওপাহাৰ বা দেওপৰ্বত বুলিও জনাজাত, আৰু এই ঠাইখিনিতে এটা শিৱ মন্দিৰ আছিলে, আৰু শিৱ মন্দিৰত আৰাধনা কৰিছিলে শিৱভক্ত জৰাসন্ধাই। কালক্ৰমত কি হ'ল, জৰাসন্ধা আৰু ভীমৰ মাজত তয়াময় যুদ্ধ হ'ল লোকপ্ৰবাদ মতে। তো সেইখিনি সময়তে মন্দিৰটো ভীমে ভাঙিলে আৰু জৰাসন্ধাক উলিয়াই তাৰ লগত যুদ্ধ কৰিলে, কিন্তু যুদ্ধত কোনে জয় হ'ল সেই কথা মই অৱগত নহয়। কিন্তু যদি আমি গুগলত ছাৰ্চ কৰি চাওঁ তেতিয়াহ'লে পাম যে 1897 চনত এটা ভূমিকম্পৰ ফলত মানে এই মন্দিৰটো খহি পৰা বা দাবি পৰা বুলি অনুমান কৰিছে আৰু তাত উল্লেখ আছে।
তো খড়ি কারণে আইসা আপনাদের ইয়াদি এনে খড়ি লো যাবেন নাকি দেখছেন খড়ি এই ফেলে সয়ে তাকে দেখিছো খড়ি বিলাক তো এনে এনে লই যাবেন কোন এক নকয় না কব তো হ্যাঁ নিব পারে ও অলম নিব পারে বেশি কেন মানে আমি অলম নিছি আচ্ছা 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 অলম কে নিব পারে ও ঠিক আছে ঠিক আছে বেশি কে নিলে মানে ধরিব নাকি ধরিব তো ঠিক আছে মানে বহুত ধরিব ফাইন ভরাব ফাইন লগাব নাকি না ফাইন লগাব ফাইন লগাব কিন্তু বেশিকে নিনিব কারণ যে গভর্নমেন্ট প্রপার্টি ন নহয় তো কমকে লই গেছে ঠিক আছে ভালো ঠিক আছে ঠিক আছে ঠিক আছে ধন্যবাদ ঠিক আছে তো গাইস আপনার লোক মারতে রাস্তা দেখা আছে ইফালে মানে নামি যাব পারে খটখটি নেই সিঁধি নাই তো সিধা গই থাকি লই তোরা হোক তো সাওকসুন দিকে মান তোর নিজে গই আছো মই সাও না পিস্তল ও বাপরে বাপ নিয়ে ঠেলি ঠেলি লৈ গৈ আছে মানে আইচ ইফালে মানে লাইন লাগি আছে বোলে চাওঁ যিটো মই খটখটি আপোনালোকক দেখাইছিলোঁ চিৰিটো চিৰিটো ইফালে গৈছে আচলতে এই ওপৰত আপোনালোকে ইফালে গৈ মানে ইফালে এনেকৈ ঘূৰি আহিব পাৰে ইফালে যিটো ৰাস্তা দি তো চাওঁ এইখিনি বস্তুটো তো চাব তো গাইছ ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু যদি কিবা এটা ভাল লাগিছে লাইক কমেণ্ট কমেণ্ট এটা কৰি দিব কাৰণ কমেণ্ট পালে মানুহে কি পায় বুলি কৈ দিব বস্তু উৎসাহ পায় নাপায় ভালে হওক বেয়া হওক যি কমেণ্ট কৰা আমাৰ ইচ্ছা আৰু নতুন যদি হয় ভিডিঅ'টো তেতিয়াহ'লে ছাবস্ক্ৰাইব এটা কৰি থৈ দিব কাৰণ মোৰ যিকোনো ভিডিঅ' আহি যাতে আপোনালোকে জলদি পাব পাৰে সেইখিনি বস্তু লৈ আহিছোঁ 10:00 বজাত আছে মই চুপাৰ নুমলিগড়ৰ পৰা কালি পোৱা পাম গুৱাহাটী তো ধন্যবাদ ভিডিঅ'টো চাই থকা